ফুটবলৰ বটা 74 সংখ্যক স্বাধীনতা দিবস কাপ ফুটবল দুভৰি চন্দ্ৰজীপাল নুরুল আমিন ষ্টেডিয়াম অসম ৰাইফলছ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ নগাঁও ক্ৰীড়াখণ্ডৰ উদ্যোগত নুরুল আমিন ষ্টেডিয়ামত অব্যাহত আছে 74 সংখ্যক সৰ্বভাৰতীয় আমন্ত্ৰণমূলক স্বাধীনতা দিবস কাপ প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাত অসম ৰাইফলছ দলে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে প্ৰতিযোগিতাত অসম ৰাইফলছ বনাম যোৰহাট টাউন ক্লাবৰ মাজত সোমবাৰে অৰ্ধ সমাপ্ত প্ৰি কোৱাৰ্টাৰ ফাইনেল খেলখনৰ মঙলবাৰে দ্বিতীয়াৰ্ধৰ খেল অনুষ্ঠিত হয় যদিও কোনোটো দলেই নতুনকৈ গ'ল সংযোজন কৰিবলৈ সক্ষম নহ'ল ফলত সোমবাৰে ডেভিড লালিন সানাই 45 মিনিটত দিয়া গ'লটোৱে অসম ৰাইফলছ দলৰ বিজয়সূচক গ'লৰূপে পৰিগণিত হয় উল্লেখনীয় যে ধাৰাষাৰ বৰষুণৰ বাবে সোমবাৰে খেলখনৰ দ্বিতীয়াৰ্ধ অনুষ্ঠিত কৰিব পৰা নগ'ল এই প্ৰতিযোগিতাৰ বুধবাৰে কোৱাৰ্টাৰ ফাইনেল লীগৰ প্ৰথমখন খেলত কেৰালাৰ লুকা চকাৰ ক্লাবে নগাঁও লীগৰ চেম্পিয়ন সঞ্জীৱন সমাজৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব নগাঁৱৰ পৰা দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ